নমস্কাৰ। যোৱা বছৰটোৰ 19 ছেপ্টেম্বৰ আমাৰ জীৱনকালৰ আটাইতকৈ কালিকা লগা দিনটো আমি চাগে কেতিয়াও নাপাহৰিম। আমাৰ জীয়া লুইতখনক সেইদিনা কাঢ়ি লৈ গৈছিল সাগৰখনে। সাগৰখনে নাজানিলে আমাৰ লুইতৰ প্ৰচণ্ড ঢৌৰ গতিপথ। আমাৰ সুকোমল পানী যে আছিল তেৱেই, আমাৰ কাহানিও নপলোৱা পিয়াহ আছিল তেৱেই। প্ৰতিজন অসমীয়া মানুহৰ বুকুৰ স্পন্দনতকৈও স্পন্দিত আপোন গুঞ্জনো আছিল তেৱেই। শয়নে সপোনে এতিয়াও তোমাক কওঁ, সপোন ৰঙৰ জীৱন তুমি, আকৌ এবাৰ আহা না ঘূৰি। সপোন ৰঙৰ জীৱন তুমি, আকৌ এবাৰ আহিবানে নিশা মোক জগাবলে, বহু জগাই তৃষা তুমি, বহু জগাই তৃষা তুমি, নাহা কিয় মাৰে মনে। সপোন ৰঙৰ জীৱন তুমি, আকৌ এবাৰ আহিবানে। অনামিকাৰ গানেৰে তুমি এদিন আমাৰ বুকুৰ ঘৰবোৰলৈ সোমাই আহিছিলা বৰ সংগোপনে, আৰু ক্ৰমান্বয়ে এটাৰ পাছত আনটোকৈ আমাক দিছিলা অজস্ৰ গান। লানি নিচিগা তোমাৰ গানৰ ঢৌত আমি বৰ অসমখন বান্ধ খাইছিলোঁ ক'ব নোৱাৰাকৈ। তুমি অক্লান্ত হৈ অসম আৰু অসমীয়াৰ ন মুকুতিৰ সন্ধান কৰিছিলা, আৰু আমি লাহে লাহে ডুব গৈছিলোঁ তোমাৰ মুকুতি সন্ধানী মায়াৰ ৰসত। প্ৰীতি সুবাসী ধুৱাই দিলেহি মোৰে উদাসী মন, পাহৰা
অসমীয়া সূতাৰে আমাৰ মন প্ৰাণবোৰ গুঠি যাওঁতেই নিজৰ আইক হেৰুৱায়ো তুমি সেই দুখমুঠি আমালৈ যাচি দিছিলা গান। তোমাৰ যেন পৰাণৰ একোটি একোটি ধান। বুকুতে বুকুতে অকলে এৰি থৈ গোটেইনো থাকা তুমি হিয়াৰে কোণতে অশ্ৰু বাগৰে এতিয়া নীৰৱ হৈ তুমি জ্বলি জ্বলি জীৱনত পুৰি পুৰি সপোনত এতিয়াই ধাৰকে তোলা সাৱটি চকু মেলা সাৰ পৰা বুলি চোৱা আকৌ এবাৰ কথা কোৱা মোৰ হোৱা চকু মেলা সাৰ পোৱা বুলি চোৱা আকৌ এবাৰ কথা কোৱা মোৰ হোৱা বুকুতে গুপুতে তোমাৰ আয়ে তোমাক অকলে এৰি থৈ যোৱাৰ শোক গিলি শেষ নহওঁতেই তোমাৰ জীৱন বাটৰ সবাতোতকৈ শ্ৰেষ্ঠ লগৰী ভণ্টি মাইনাজনী আমাৰ জংকী বায়ু তোমাৰ কাষৰ পৰা গুচি গৈছিল চিৰদিনলৈ। তোমাৰ মুগ্ধ হিয়াত তেতিয়া লেলিহান অগনি জ্বলিলেও তুমি আমাক দিছিলা আকৌ কেৱল গান, গান আৰু কেৱল গান। মুগ্ধ হিয়া মোৰ কোনে চুই যায় মুগ্ধ হিয়াত ৰৈ কোনে চুমি যায় বুকুতে অগনি জ্বলাই তেজ মহৰে মৰমী অচি জ্বলি জ্বলি ৰ'ল মাথো বুকুতে যে জুই বিয়পায় তেজ মহৰে পৃথিৱীৰে অচি জ্বলি জ্বলি ৰ'ল মাথো তেজ মহৰে মৰমী অচি জ্বলি জ্বলি ৰ'ল মাথো ইমান মোৰ নিজা দুখ অকলেই সহি সহি তুমি আমাক সদায় জিলিকাই তুলিবলৈকে আপ্ৰাণ চেষ্টা কৰিছিলা। গান, চিনেমা, অভিনয়ৰ উপৰিও মানুহক ভাল পোৱা আৰু প্ৰকৃতিকো ভাল পোৱাৰ তাগিদাতেই ৰাজপথলৈ ওলাই আহি তুমি শত সহস্ৰ মানুহৰ কাষত থিয় দি বিপ্লৱৰ সূচনা কৰাৰ জিয়া চিঞৰ আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। পাহৰিব নোৱাৰোঁ তুমি আমাক দি থৈ যোৱা প্ৰতিটো দায়িত্ব। আমি জুবিন যুগৰ সন্তান। সকলো স্বাৰ্থ পাহৰি অসম আৰু অসমীয়াৰ স্বাৰ্থত আমিও সেই চিৰদিন তোমাৰ ভাষাৰে কৈ যাম। ঘেণ্টা কাকো খাতিৰ নকৰোঁ, চিধা কথা আৰু শেষ কথা। আমি আকৌ জ্বলাম তুমি জ্বলোৱা চাকি গছি। তোমাৰ পোহৰ চিৰদিন বিয়পাই ৰখাৰ হেঁপাহতে কৈ যাম আমি নতুন প্ৰজন্ম। ইচ্ছা কৰিলে দেশ জ্বলাবও পাৰোঁ, দেশ সলাবও পাৰোঁ। পোহৰৰে চাকি গছিয়া জ্বলামে এদিন জ্বলা ঘৰে ঘৰে গীত ৰচিয়া গানেৰে জীৱন জোৰা
নোৱাৰোঁ। তুমি আমাৰ অসমীয়া জনজীৱনৰ মাপকাঠি, তুমিয়েই আমাৰ শক্তি, তুমিয়েই প্ৰকৃতি। জুবিন দা, তুমি অনন্ত কাললৈ আমাৰ বুকুতে থাকিবা। তোমাৰ প্ৰতিটো গান আমি যুগান্তৰলৈকে গোৱাই ৰাখিম আমাৰ উশাহে উশাহে। তোমাক সেৱা জনাই তোমাৰ আশীষ শিৰত লৈ আৰম্ভ কৰিছোঁ এই তুমি বিহীন বহাগৰ অনুষ্ঠান। জুবিন দা, এই বিহু মঞ্চৰ পৰাই মই দীপিনাই শপত দিছোঁ তোমাক। তোমাৰ কণ্ঠৰ লগতে তোমাৰ মৰমৰ অসমখনৰ প্ৰতি থকা তোমাৰ বুকুৰ চিঞৰটোক সদায় জীয়াই ৰাখিম মই। আৰু তোমাৰ সপোনৰ অসম আৰু অসমীয়া তোমাৰ দৰেই ৰাখিবলৈ আমৰণ চেষ্টা কৰি যাম। তুমি অমৰ হোৱা জুবিন দা, তুমি অমৰ হোৱা। জয় জুবিন দা। নমস্কাৰ। আমাৰ ফালৰ পৰা এটা সৰু প্ৰচেষ্টা আমাৰ প্ৰাণৰ শিল্পীগৰাকীক সোঁৱৰিবলৈ। ইয়াতে দেখিছোঁ বহুত দৰ্শক আহিছে আজি আমাক চাবলৈ, আমাৰ গীত শুনিবলৈ, জুবিন দাৰ গীত শুনিবলৈ, নহয় জানো? গতিকে পোনপ্ৰথমতে ৭ বিহু যিহেতু গৈছে, তথাপিও বহাগৰ উলক যাচিছোঁ আটাইলৈ। ইয়াত বহি থকা, ইয়াত উপস্থিত থকা জ্যেষ্ঠজনলৈ মই সেৱা জনাইছোঁ। আৰু ইয়াত উপস্থিত থকা সকলো যুৱ প্ৰজন্মৰ, নৱপ্ৰজন্মৰ, ডেকা গাভৰু, ভাইটি ভণ্টিসকল, সকলোলৈ মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আমাৰ কাৰণে বৰ সহজ হৈ থকা নাই এইবাৰ বহাগ। যদিও আমাৰ বহাগ আমাৰ বাবে আৱেগ, আমাৰ অসমীয়াৰ বাবে পৰিচয়। আমি বছৰ বছৰ ধৰি এই যি বাপতিসাহোন বিহুটি উদযাপন কৰি আহিছোঁ, আমি কৰি যাম সদায়। কিন্তু এইবাৰ আমাৰ কাৰণে বৰ কষ্ট হৈছে, বৰ বেলেগ ধৰণৰ বহাগ। এই বহাগ আমাক নালাগিছিল আচলতে। তথাপিও অসমীয়া হিচাপে আমি সকলো ওলাই আহিছোঁ অকণমান বহাগ উদযাপন কৰিম বুলি, কিন্তু প্ৰাণৰ শিল্পীক সোঁৱৰি, জুবিন দাক সোঁৱৰি। গতিকে আজিৰ অনুষ্ঠানত আপোনালোকে ভাল পোৱা কেইবাটাও গীত লৈ আহিছোঁ। জুবিন দাৰ, মোৰ নিজৰো কেইটামান গীত আছে, সকলোবোৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। গতিকে বেছি পলম নকৰি, ইতিমধ্যে দেৰি হৈছে, আমি আগবাঢ়িছোঁ এটা ধুনীয়া গীতৰ মাজত। সেই গীতি জুবিন দা আৰু মোৰ সেইটো প্ৰাৰ্থনা, সেই প্ৰাৰ্থনা ভাগ আমি শেষত গাম দেই, আমি সকলোৱে মিলি গাম। এতিয়া আমি যিহেতু মোৰ ভাগ্য যে মই এখন চিনেমা কৰিলোঁ, জুবিন দাৰ সৈতে কেইবাটাও গীত গাইছোঁ, আৰু প্ৰত্যেকটো গীত আপোনালোকে বহুত বেছি মৰম আৰু ভাল পোৱা দিছে। তাৰে মাজৰ এটি গীত মই এতিয়া গাব বিচাৰিছোঁ, শুনি চাওক কেনেকুৱা পায়।